নমস্কাৰ সকলোকে পুংখানুপুংখ চেনেলটোলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি আমি চুতীয়া কিংডমৰ ওপৰত আলোচনা কৰিম। আমি জানো যে আহোমসকল অহাৰ আগত আৰু ঠিক কমতা ৰাজ্য দুৰ্বল হোৱাৰ পাছত অসমত এক শক্তিশালী গোষ্ঠীয়ে শাসন কৰিছিল, সেয়ে হ'ল চুতীয়া ৰাজ্য। ঠিক আছে, তো এতিয়া আমি থুলমূলকৈ যিটো আমি টাইমলাইন গম পাওঁ চুতীয়া সাম্ৰাজ্যৰ বা চুতীয়া ৰাজ্যৰ, সেইটো হৈছে 1187ৰ পৰা 1524। ঠিক আছে, এইটো ক'ৰবাত ক'ৰবাত 89 বুলিও থাকে, কিন্তু মানে আমি সঠিক চ'ৰ্চৰ পৰা আমি বস্তুখিনি কালেক্ট কৰিছোঁ। 1187ৰ পৰা 1524লৈকে চুতীয়া ৰাজ্যই শাসন কৰিছিল। ঠিক আছে, কোনখিনি জেগাত শাসন কৰিছিলে তাৰ ভিতৰত আমি তিনিটা ৰাজধানীৰ কথা গম পাওঁ। এটা হৈ গ'ল স্বৰ্ণগিৰি, মানে সোৱণশিৰি নদীৰ যিখিনি জেগাৰ পৰা আৰম্ভ হৈছে সেইখিনি জেগাত স্বৰ্ণগিৰি পাহাৰ বুলি কয়। তাৰপিছতে ৰত্নপুৰ মানে মাজুলী বুলি কয়, অনুমান কৰে আচলতে এইখিনি আচলতে কোনখিনি জেগাত ঘপককৈ ধৰিবতো নোৱাৰে, কিন্তু মানে অনুমান কৰিছে যে সোৱণশিৰি মুখৰ ওচৰৰ পাহাৰটো স্বৰ্ণগিৰি, আৰু এয়া হ'ল মাজুলী, ৰতনপুৰ বা ৰত্নপুৰ, আৰু এয়া হ'ল শদিয়া। ঠিক আছে, শদিয়া মানে সঠিককে তাত মানে পুৰা মানে পোৱা গৈছে যে তেওঁ ধ্বংসাৱশেষবিলাক পোৱা গৈছে, গতিকে শদিয়াটোত মানে পুৰা চিয়'ৰ তাতে ৰাজধানী আছিল যে। কিন্তু বাকী স্বৰ্ণগিৰি আৰু ৰতনপুৰটো মানে নামটো ঠিকেই আছিলে, কিন্তু জেগাখিনি সেইটোৱেই যে একজেক্ট হয় সেইটো কিন্তু অনুমানিক। ঠিক আছে, এতিয়া অকণমান আগত উল্লেখ কৰিছোঁ আমি যেতিয়া চুকাফাই আহোম সাম্ৰাজ্য প্ৰতিষ্ঠা কৰিছিল 1228 খ্ৰীষ্টাব্দত, তেতিয়া তেওঁ আহি পেলাই বৰাহী চীফ আৰু মৰাণ চীফ তেনেকুৱা চীফসকলৰ লগত মানে কিছুমান সন্ধি কৰিছিলে, বৈবাহিক সম্পৰ্ক স্থাপন কৰিছিল তেওঁলোকৰ ৰাজকুঁৱৰীসকলৰ লগত, মানে ৰাজকুমাৰীসকলৰ লগত। গতিকে চাব গ'লে এই আহোমসকল অহাৰ ঠিক আগে আগে এক শক্তিশালী শাসন ব্যৱস্থাই অসমত ঠাই পাইছিলে, সেয়ে হ'ল চুতীয়া বংশ। আৰু ঠিক টাইম লাইনটো আমি চালে গম পাম 1228ত যদি আহোমসকল আহিছিল, তাৰ ঠিক মানে ধৰক ক'ব গ'লে প্ৰায় 40 বছৰমানৰ আগতেই চুতীয়া বংশই অসমত ধুনীয়াকৈ শাসন কৰি আছিল। ঠিক আছে, এতিয়া কোৱা হয় যে তেওঁলোক মানে কছাৰী জনগোষ্ঠীৰে এটা থাল বুলিও কোৱা হয়, আৰু মানে মেইন শালস্তম্ভ বংশটো যেতিয়া আমি পঢ়িছিলোঁ, শালস্তম্ভ বংশ পঢ়োঁতে মানে আমি এইটো আলোচনা কৰিছিলোঁ যে শালস্তম্ভ বংশৰ কিছুমান থাল ঠেঙুলিয়ে গৈ পেলাই পিছত মানে চুতীয়া বংশ বেলেগকে আৰম্ভ কৰে, কিছুমানে গৈ পেলাই মানে কছাৰী বংশ আৰম্ভ কৰে, আকৌ সেই ঠাল ঠেঙুৰিৰে এটা বংশ গৈ পেলাই আকৌ কোচ সাম্ৰাজ্য প্ৰতিষ্ঠা কৰে। ঠিক আছে, গতিকে গোটেইখিনি মানে ক'ব গ'লে মংগোলয়েড, মানে কছাৰীয়ে হওক, চুতীয়া হওক, কোচ হওক, শালস্তম্ভ হওক, পাল হওক, গোটেইখিনি মানে মংগোলয়েড হয় ক'ব গ'লে। ঠিক আছে, এতিয়া এইখন মেপত আমি চাওঁ যে এই অংশটো এইখিনি হ'ল চুতীয়া কিংডম আছিলে ক'ব গ'লে। মানে আমি এতিয়া যদি ভালকৈ চাওঁ, আমাৰ বিশ্বনাথৰ পৰা আৰম্ভ কৰি এনেকৈ লখিমপুৰৰ পৰা আৰম্ভ কৰি ধেমাজিলৈকে, তাৰপিছত তাৰ উপৰিও অলপ অলপ অৰুণাচলৰ পাহাৰ অঞ্চলত অকণমানো মানে কভাৰ কৰি ল'ব পাৰে, কভাৰ কৰি আছিলে তেওঁলোকে। তাৰোপৰি ব্ৰহ্মপুত্ৰৰ দক্ষিণ পাৰেও শিৱসাগৰ, ডিব্ৰুগড়, তিনিচুকীয়া সেইখিনি জেগাও তেওঁলোকে শাসন কৰি আছিল, আৰু তেওঁলোকৰ ডিফেন্স চিষ্টেমটো বহুত ষ্ট্ৰং আছিলে। আনকি আহোমেও তেওঁলোকৰ ডিফেন্স চিষ্টেমৰ পৰাই বহুত বস্তু শিকিছিলে বা আহৰণ কৰিছিলে তেওঁলোকক যুদ্ধত হৰুৱাই পেলাই। কিন্তু চাব গ'লে মানে অসমত যিটো মানে মধ্যযুগীয়া যিটো বুৰঞ্জী, মধ্যযুগীয়া বুৰঞ্জীত মানে শক্তিশালী এটা মানে শাসন ব্যৱস্থা শাসন কৰিছিলে, সেইটোৱে হ'ল চুতীয়া কিংডম। ঠিক আছে, এয়া চাগে গুৱাহাটী কলাক্ষেত্ৰ হ'ব চাগে এইখিনি তেওঁলোকৰ হাতিয়াৰসমূহ। এতিয়া এইখন হ'ল এখন ইণ্টাৰনেশ্যনেল মেপ হয়, ইয়াতেও এয়া আহোমছ চুতীয়াছ। ঠিক আছে, ধুনীয়াকৈ মেপত লিখোৱা আছে,
মানে এটা উল্লেখযোগ্য তেওঁলোকৰ মানে এটা শাসন ব্যৱস্থা আছিলে সেইখিনি সময়ত। আহোমসকল অহাৰ ঠিক 40 বছৰৰ আগত তেওঁলোকে শাসন কৰি আছিলে। আৰু ইয়াতে আমি ভালকে আমি গম পাম কোনখিনি জেগাত শাসন কৰি আছিলে ক'ব গ'লে। এইখিনি মানে ধৰা এইখিনি দফলা বুলি কৈছে, এইখিনি দফলা মানে এইখিনি হ'ল ইটানগৰৰ ওচৰে পাজৰে, এইখিনি হ'ল মিচিমি আদি আবৰ্চ মিচিংছ মিচিমিচ মিচিংছ অকাছ, মানে এই অৰুণাচলৰ গোটেই যিমানবিলাক বেলেগ বেলেগ জনজাতি আছে তেওঁলোকৰ ওচৰে পাজৰে মানে গোটেই আমাৰ চুতীয়া জনগোষ্ঠীৰ মানুহসকলে শাসন কৰি আছিল। ঠিক আছে, আৰু এইখিনি ভালকৈ চালে গমে ভীষ্মক নগৰ, ৰুক্মিণী নগৰ, চন্দনগিৰি, সোণাৰী, ডিব্ৰুগড়, চিচামুখ, লখিমপুৰ, ৰতনপুৰ, এইখিনি মানে মাজুলীৰ ওচৰত, সোৱণশিৰি মুখ, দিহিংমুখ, আগতে মানে অকণমান কিছুমান নদীৰ মুখবিলাক অলপ নামাকৰণবিলাক বেলেগ বেলেগ আছিলে বাৰু। এইখিনি হ'ল থুলমূলকৈ মানে চুতীয়া কিংডম 14th-15th century চুতীয়া কিংডমৰ এখন মেপ। ঠিক আছে, তাৰফালে এইফালে আছে আহোম কিংডম, এইফালে কছাৰী কিংডম, এইখিনি কাৰ্বিখিনি আছে, কছাৰী, জয়ন্তীয়া, বাৰভূঞা, বাৰভূঞা ব্ৰহ্মপুত্ৰ উত্তৰ পাৰে আৰু দক্ষিণ পাৰে। ঠিক আছে, এতিয়া আমি মেইন মেইন পইণ্টকেইটা অকণমান চাওঁ। অসমৰ স্থানীয় জনজাতিসকলৰ মাজত চুতীয়াসকল একদম বহুত পুৰণি হয় আৰু অন্যতম হয়। ঠিক আছে, 1187 চনত বীৰপালে স্বৰ্ণগিৰিত ৰাজধানী পাতি উত্তৰ পূব অসম আৰু অৰুণাচলৰ কিছু অঞ্চল লৈ চুতীয়া ৰাজ্য স্থাপন কৰিছিল। ঠিক আছে, অসম আৰু অৰুণাচলৰ কিছু কিছু অংশ লৈ পেলাই বীৰপালে 1187 চনত স্বৰ্ণগিৰিত ৰাজধানী পাতিছিল। তেওঁৰ পুত্ৰ আছিলে গৌৰীনাৰায়ণ। গৌৰীনাৰায়ণে সকলো চুতীয়া একত্ৰিত কৰি এখন ৰাজ্য গঠন কৰিছিল। বীৰপালৰ পুত্ৰ গৌৰীনাৰায়ণ বা ৰত্নধ্বজ পালে কিবা এটাও মানে চুতীয়া বহুত ঠাল ঠাল ঠেঙুলি আছিলে তেওঁলোকৰ, গোটেই ঠাল ঠেঙুলিখিনি একত্ৰিত কৰি এখন বৃহৎ ৰাজ্য স্থাপন কৰিছিল। চুতীয়াসকল কছাৰী যুগোষ্ঠীৰ লোক আছিল আৰু এটা সময়ত তিব্বত বৰ্মিজ ভাষা ব্যৱহাৰ কৰিছিল। তেওঁলোকৰ ভাষাটো আগতে অলপ বেলেগ আছিল, এতিয়া তেওঁলোকে অসমীয়া ভাষা ব্যৱহাৰ কৰে। সাম্প্ৰতিক কালত চুতীয়াসকলে অসমীয়া ভাষা ব্যৱহাৰ কৰে। মধ্যযুগৰ আটাইকেইখন ৰাজ্যৰ ভিতৰত চুতীয়া ৰাজ্যখনে সকলোতকৈ উন্নত আৰু প্ৰগতিশীল আছিল। মধ্যযুগৰ যিমানখিনি ৰাজ্য আছিলে তেওঁলোকৰ ভিতৰত চুতীয়াসকলৰ মানে যিটো শাসন ব্যৱস্থা, যিটো ৰাজনৈতিক ব্যৱস্থা, শাসন ব্যৱস্থা গোটেইখিনি উন্নত আছিলে, প্ৰগতিশীল আছিলে বুলি কোৱা হৈছে। সেই যুগত চুতীয়াসকল লখিমপুৰ, ডিব্ৰুগড়, ধেমাজি, বিশ্বনাথ, তিনিচুকীয়া আৰু অৰুণাচলৰ লোহিত আৰু দিবাং ইত্যাদি জিলাত সিঁচৰিত হৈ পেলাই আছিল। ঠিক আছে, এই মানে এতিয়া বৰ্তমানৰ যিখিনি ডিষ্ট্ৰিক্ট আছে সেইখিনি কথা উল্লেখ কৰিছে ইয়াত বিশেষকৈ। আৰু ইয়াতে শিৱসাগৰ নামটো নাই যদিও শিৱসাগৰৰো কিছু অংশত তেওঁলোকে শাসন কৰিছিল বুলি ক'ব গ'লে। এয়া হ'ল বিভিন্ন পোৰা মাটিৰ ভাস্কৰ্য মানে চুতীয়া শাসন ব্যৱস্থাৰ সময়ৰে, মানে টঙালি থাকে তেওঁলোকৰ এনেকৈ এখন ধনুকাঁড়ৰ নিচিনা, এখন হাতত এখন এটা এনেকুৱা থাকে তেওঁলোকৰ। ঠিক আছে, এতিয়া এটা ইম্পৰ্টেণ্ট পইণ্ট এটা উল্লেখ কৰিছোঁ ইয়াতে। ইটানগৰত এটা ইটা ফৰ্ট আছে। ঠিক আছে, ইটানগৰ মানে অৰুণাচলৰ ৰাজধানী ইটানগৰত এটা ইটা ফৰ্ট আছে আৰু এই ইটা ফৰ্টটোৰ পৰাই নাম জেগাখিনিৰ নামটো ইটানগৰ হৈছে। আৰু সবতকৈ ডাঙৰ কথাটো হ'ল এই যিটো ভাস্কৰ্য হয়, স্থাপত্য ভাস্কৰ্য, এইখিনি মানে চুতীয়া কিংডমৰ এটা কণ্ট্ৰিবিউচন, মানে চুতীয়া কিংডমৰ ৰজাসকলেই এইখিনি বনাইছিলে ইটা ফৰ্টটো ইটানগৰত। ঠিক আছে, তেনেকৈ আমি শদিয়াৰ ওচৰত যদি ভীষ্মক নগৰৰ যিখিনি আমি ভগ্নাৱশেষ বা সেনেকুৱা স্থাপত্য ভাস্কৰ্য পাওঁ সেইখিনিও চুতীয়া ৰজাসকলেই বনাইছিলে, ভীষ্মক নগৰ। তাৰপিছত আৰু অকণমান আগত আছে ৰুক্মিণী নগৰ, ৰুক্মিণী নগৰটো কিছুমান তেনেকুৱা ইটা এনেকুৱা স্থাপত্য ভাস্কৰ্য কিছুমান আছে যিখিনি চুতীয়া ৰজাসকলে বনাইছিল। তাৰপিছত
লখিমপুৰৰ মানুহখিনিয়ে ভালকৈ জানিব তাত বাসুদেৱ থান আছে ঢকুৱাখানাৰ ফালে। সেই বাসুদেৱ থানো কিন্তু চুতীয়া ৰজা এজনেই বনোৱাইছিলে কিন্তু, ঠিক আছে। বহুতখিনি তেওঁলোকৰ কণ্ট্ৰিবিউচন আছে স্থাপত্য ভাস্কৰ্যৰ ফালৰ পৰা। তাৰপিছতে মালিনী থান চাগে কিছুমানে শুনা পাইছে, বিশেষকৈ ধেমাজি লখিমপুৰৰ মানুহখিনিয়ে ভালকৈ জানিব। মালিনী থানটো অলপমান অৰুণাচলত পৰে বাৰু এতিয়া, কিন্তু এই গোটেইখিনি যিখিনি ভাস্কৰ্য স্থাপত্য ভাস্কৰ্য এইখিনি কিন্তু গোটেইখিনি মানে চুতীয়া ৰজাসকলে বনোৱাইছিলে এইখিনি, ঠিক আছে। গতিকে মালিনী থানখনো চুতীয়া ৰজাই বনাইছিলে, বাসুদেৱ থানো চুতীয়া ৰজাই বনাইছিলে, ইটা ফৰ্টটো চুতীয়া ৰজাই বনাইছিলে। তাৰপিছত ৰুইন গেটৱে অফ তাম্ৰেশ্বৰী টেম্পল চুতীয়া, যিটো তাম্ৰেশ্বৰী তেওঁলোকৰ উপাস্য দেৱতা বা উপাস্য দেৱী, তেওঁলোকৰ তাম্ৰেশ্বৰী দেৱী হয়। এই তাম্ৰেশ্বৰী দেৱা মন্দিৰ বনাইছিলে তেওঁলোকে শদিয়াতে। আৰু এয়া ক'ব গ'লে সেয়া তাম্ৰেশ্বৰী দেৱীৰ মূৰ্তি হেৰি কৰা আছে, আঁকা আছে এনেকে শিলতে। এইটো তাতে ভূমিকম্প এটা হৈছিলে ডাঙৰ, ভূমিকম্পত গোটেইখিনি নষ্ট হৈছিলে, তথাপিও এনেকুৱা সম্ভাৱনাখিনি আমি পাওঁ। এইখিনি কিন্তু চুতীয়া ৰজাসকলেই বনোৱা। তাৰ উপৰি শদিয়াতে আকৌ বুঢ়া বুঢ়ী টেম্পল আছে, খাল চাৰিখন খাল আছে বুলি কয় তাতে, আৰু খালবিলাকত বলি দিয়া হৈছিলে আচলতে সেইখিনি সময়ত। তো এইখিনি খাল চাৰিখন খালৰ ভিতৰত বুঢ়া বুঢ়ী টেম্পল, তাৰপিছতে তাম্ৰেশ্বৰী টেম্পল, সেইখিনি তাম্ৰেশ্বৰী দেৱালয় বা থান সেইখিনি ইম্পৰ্টেণ্ট হয়। তো এয়াও আছিলে চুতীয়া ৰজাসকলেৰে অৱদান হয়। তাৰপিছত এটা মানে যিটো জিঅ'গ্ৰাফি লোকেশ্যন, জিঅ'গ্ৰাফিক লোকেশ্যনটো বেলেগ এটা হয়, এইটো হৈ গ'ল আমাৰ দেৰগাঁও। দেৰগাঁৱৰ ওচৰত থকা দেও পাহাৰ, দেৰ পাহাৰ ৰুইংছ, তাতে বহুতখিনি স্থাপত্য ভাস্কৰ্য পোৱা যায়। আৰু এইখিনি বহুত পুৰণা হয় আৰু ভালকৈ চালে গম পোৱা যায় এইখিনিৰ ওচৰত এজন মানে চুতীয়া ৰজাৰ তাতে এইখিনিতে মৃত্যু হৈছিল, ঠিক আছে, মৈদাম আছে বুলি কোৱা হয়। তো ইয়াৰ পৰা গম পোৱা যায় যে এইখিনি নিশ্চয় চাগে হয়তো চুতীয়া ৰজাসকলেই হয়তো বনাইছিলে, ঠিক আছে। তো দেওপাহাৰ ৰুইংছো কিন্তু চুতীয়া ৰজাসকলেৰে অৱদান বুলি ক'ব পৰা যায়। এইখিনিও দেওপাহাৰ ৰুইংছেই হয়, আৰু যিখিনি চিম্বল আছে সেইখিনিও প্ৰায় মানে মিলে তেনেকুৱাই, কেঁচাই খাইটি গোসানী বা তাম্ৰেশ্বৰী দেৱীৰ যিখিনি বলি বিধানৰ লগত মিল থকাকৈ সেনেকুৱা ৰুইংছবিলাক আছে তাত। এতিয়া আমি যদি মেইন চুতীয়া কিংডমটো ভালকৈ আমি চাওঁ, প্ৰথম ৰুলাৰ আছিলে বীৰপাল, ঠিক আছে। বীৰপালে প্ৰথম আৰম্ভ কৰিছিলে 1187 খ্ৰীষ্টাব্দত। তাৰপিছত যদি পাৱাৰফুল ৰজাৰ বিষয়ে যদি কওঁ, তেতিয়া হ'ব ৰত্নধ্বজ পাল, ঠিক আছে, বা গৌৰীনাৰায়ণ। তাৰপিছত কিন্তু শেষৰজন ৰজা আছিলে নীতিপাল। আৰু ভালকৈ আমি চাম এতিয়া গম পাম যে নীতিপালৰ যদি দুৰ্বল শাসন নোহোৱাহেঁতেন ই কিন্তু চুতীয়া ৰাজ্যই কিন্তু মানে বহুত দিনলৈকে ইণ্ডিপেণ্ডেণ্টলি মানে অসমত শাসন কৰি থাকিলেহেঁতেন। নীতিপালৰ অকণমান ডেমেজ মানে শাসন ব্যৱস্থাত অকণ খুঁত আছিলে, যাৰ সুবিধা লৈছিলে চুহুমুঙে, আৰু সেই সুবিধা লৈ পেলাই চুহুমুঙে চুতীয়া সাম্ৰাজ্যক নিজৰ আহোম সাম্ৰাজ্যৰ ভিত অন্তৰ্ভুক্ত কৰাই অন্তৰ্ভুক্ত কৰাই লৈছিলে, ঠিক আছে। এতিয়া আমি অকণমান ডিটেইলছত চাম বস্তুখিনি, এইখিনি আমি থুলমূলকৈ চালোঁ। এতিয়া প্ৰথমতে চুতীয়া ৰাজ্যৰ কথা আমি পঢ়িলে চাৰিজন ৰজাৰ বিষয়ে বিশেষকৈ আমি জানিব লাগিব, ঠিক আছে। যোনে ভাবিছে যে অকণমান থুলমূলকৈ চাই যাম বুলি পৰীক্ষাৰ কাৰণে, তেওঁলোকৰ কাৰণে এই চাৰিজন ৰজাৰ বিষয়ে ভালকৈ জানিলেই হৈ যাব। এজন হৈ গ'ল, প্ৰথম হৈ গ'ল যোনে ফাউণ্ডাৰ হয় চুতীয়া বংশৰ, যোনে প্ৰতিষ্ঠাতা বীৰপাল বা বীৰবল বা গয়াপাল, ঠিক আছে, বীৰপাল নহ'লে বীৰবল বা গয়াপাল তেওঁ প্ৰতিষ্ঠা কৰিছিল। তাৰপিছতে নেক্সট পাৱাৰফুল ৰজা আছিলে ৰত্নধ্বজ পাল বা গৌৰীনাৰায়ণ, ঠিক আছে, বীৰপালৰে পুত্ৰ হয়। তাৰপিছত আৰু এজন পাৱাৰফুল ৰজা আছিলে ধৰ্মধ্বজ পাল, ঠিক আছে, ধৰ্মধ্বজ পাল বা ধীৰ নাৰায়ণ। আৰু এই ধৰ্মধ্বজ পালে মানে ক'ব গ'লে আহোমক দুবাৰকৈ এটেক কৰি পেলাই হৰুৱাইছিলেও মানে দিহিং নৈৰ যুদ্ধখনত। দিহিং নৈৰ যিখন যুদ্ধ হৈছিলে তাতে আহোমক হৰুৱাইছিলে এই ধৰ্মধ্বজ পাল, ঠিক আছে। এতিয়া এইখিনিতে মই দুজনেই পাৱাৰফুল বুলি ক'লোঁ, ৰত্নধ্বজ পাল আৰু ধৰ্মধ্বজ পাল।
ঠিক আছে, কিন্তু যদি কয় সবাতোতকৈ যদি পাৱাৰফুল বুলি আহে তেতিয়াহ'লে ৰত্নধ্বজ পাল, ঠিক আছে। আৰু ধৰ্মধ্বজ পালক মানে মই কিয় পাৱাৰফুল বুলি কৈছো, চুহুংমুং থকা সময়ত চুহুংমুঙে ইমানখিনি যুদ্ধ জিকিছে আৰু সেইখিনি সময়ত চুহুংমুঙক যদি হৰুৱাইছে তেতিয়াহ'লে সঁচাকৈ পাৱাৰফুল আছিলে মানে ধৰ্মধ্বজ পাল। আহোম সেইখিনি সময়ত আহোমক হৰুৱাটো ডাঙৰ কথা আছিলে মানে, আৰু চুহুংমুঙেতো সেইখিনি সময়ত মানে একদম পিকত গৈছিলে ক'ব গ'লে, বহুতখিনি ডাঙৰ ডাঙৰ যুদ্ধ তেওঁ জিকিছিলে। গতিকে ধৰ্মধ্বজ পালো এজন পাৱাৰফুল ৰজা আছিলে। তাৰপিছতে এই ধৰ্মধ্বজ পালৰ এগৰাকী জীয়ৰী আছিলে, সেয়া হ'ল সাধনী, আৰু তেওঁৰ এজন পুত্ৰও আছিলে সাধক নাৰায়ণ, কিন্তু সাধক নাৰায়ণ বহুত দেৰিকৈ জন্ম হৈছিলে, গতিকে সাধনী এই মানে সাধনী আছিলে মানে চুতীয়া ৰাজ্যৰ ৰাজকুমাৰী, আৰু সেই সাধনীক মানে বিয়া পাতিছিলে নিতাই, নিতাই নিত্যপাল বা নীতিপাল নাম লৈ তেওঁ ৰজা হৈছিল। আৰু যিহেতু তেওঁৰ মানে অকণমান ৰজাঘৰীয়া তেজটো অকণমান নাছিলে, সেইকাৰণে তেওঁ অকণমান শাসন ব্যৱস্থাত অকণ খুঁত আছিলে, যাৰ কাৰণে অকণমান বাহিৰা সৈন্যই শত্ৰুৱে অকণ সুবিধা লৈ পেলাই যুতীয়া বংশৰ সেইখিনিতে সমাপ্তি ঘটাইছিলে ক'ব গ'লে 1540 খ্ৰীষ্টাব্দ। মানে একদম চুতীয়া বংশৰ শেষৰজন ৰজা আছিলে কোন, নীতিপাল, ঠিক আছে। এতিয়া আমি ইম্পৰ্টেণ্ট পইণ্টকেইটা একেলগে চাই যাম। চুতীয়াসকলে নিজক শ্ৰীকৃষ্ণৰ পত্নী ৰুক্মিণী দেৱীৰ পিতৃ ভীষ্মক ৰজাৰ বংশধৰ বুলি কয়, ঠিক আছে। মানে চুতীয়াসকলে নিজক ভীষ্মক ৰজাৰ বংশধৰ বুলি কয়। ভীষ্মক ৰজাজন কোন আছিলে, শ্ৰীকৃষ্ণৰ পত্নী ৰুক্মিণী দেৱীৰ পিতৃ। চুতীয়া ভাষাৰ বড়ো ভাষাৰ লগত যথেষ্ট মিল আছে, যিটো চুতীয়া ভাষা তেওঁলোকে প্ৰথমতে কথা বতৰা পাতিছিলে, আজিকালিতো পুৰা অসমীয়া কথা পাতে, কিন্তু আগতে যিটো কথা বতৰা পাতিছিলে সেইটো কথা বতৰা বড়ো ভাষাৰ লগত বহুতখিনি মিল থকা বুলি উল্লেখ কৰিছিল। চুতীয়াসকল ঘোৰ শাক্ত আছিলে, মই আগতেও এবাৰ উল্লেখ কৰিছোঁ যেতিয়া অনাৰ্য দেৱ দেৱীৰ কথা আলোচনা কৰা যায়, অনাৰ্য বুলি কোৱাৰ লগে লগে মানে মেইনলি আহিব আমাৰ শৈৱ নহ'লে শাক্ত। শৈৱ মানে হৈছে যোনে শিৱ পূজা কৰে, আৰু শাক্ত মানে হৈছে সেই দুৰ্গা দেৱীৰে বিভিন্ন ৰূপসকলক কোনে যোনে পূজা কৰে সেইখিনি হ'ল শাক্ত। দুৰ্গা দেৱী, কালী দেৱী, কামেশ্বৰী, এনেকে সেয়া হ'ব শাক্ত। এতিয়া তিনিখন ৰাজধানীৰ কথা আমি বিশেষকৈ গম পাব লাগে, এটা হ'ল স্বৰ্ণগিৰি, এটা হ'ল ৰত্নপুৰ বা ৰতনপুৰ, আৰু এটা হ'ল খদিৰ, ঠিক আছে। চুতীয়া সাম্ৰাজ্যৰ কথা যেতিয়া আমি আলোচনা কৰিম তিনিখন ৰাজধানীৰ কথা আমি জানিব লাগিব, স্বৰ্ণগিৰি, ৰত্নপুৰ আৰু শদিয়া। শদিয়াত তাম্ৰেশ্বৰী মন্দিৰ সজাই তাত নৰবলি দি কেঁচাই খাইটি গোসাঁনীৰ পূজা কৰিছিল। তো চুতীয়াসকলে মিলি তাম্ৰেশ্বৰী মন্দিৰ মানে কি, তামৰ মানে এটা মন্দিৰ থাকে, কমপ্লিট তামেৰে বনাই আৰু তাতে ভিতৰত কেঁচাই ঘাইটি গোসাঁনীক প্ৰতিষ্ঠা কৰা হয়, আৰু পিছত কেঁচাই ঘাইটি গোসাঁনীক তাতে পূজা কৰা হয়। তাম্ৰেশ্বৰী মন্দিৰ তাম্ৰেশ্বৰী দেৱী বুলিও কোৱা হয় বা কেঁচাই ঘাইটি গোসাঁনী বুলিও কোৱা হয়, কেঁচাই খাটি, ঠিক আছে। ইয়াতে নৰবলি দিয়া যায় বুলি উল্লেখ কৰা আছে, আৰু পিছত মানে গম পোৱা গৈছে যে এইটো গৰীনাথ সিংহৰ দিনত মানে আহোম ৰজা গৰীনাথ সিংহয়েহে মানে সেই বলি প্ৰথাটো মানে শেষ কৰিছিলে, ঠিক আছে। তো এই বস্তুখিনি এনেকুৱা হয়, প্ৰথমতে ভক্তিৰ কাৰণে আমি তেওঁলোকে নৰবলি দিছিলে, পিছত নৰবলিটো ৰিপ্লেচ হৈ পেলাই আহি পেলাই কেনেকৈ ধৰা জীৱ জন্তু বলি দিয়া হ'ল, ঠিক আছে। পিছত মানে এনেকুৱা হৈছিলে যে জীৱ জন্তুটোও বলি দিব নালাগে, পিছত গৈ কোমোৰা চোমোৰা বলি দিয়েগৈ মানে, ঠিক আছে। তো মানে এটা টাইম থাকে, টাইমৰ পিছত মানে বস্তুখিনি লাহে লাহে চেঞ্জ হয়। তো গতিকে মানে সেইখিনি আমি আচলতে বেয়া ভাৱেৰে ল'ব নালাগে, নৰা বলি দিছিলে যদি সেইটো আগৰ বহুত পুৰণি নিয়ম আৰু যিটো শাস্ত্ৰ হয়, গতিকে এতিয়াও আমি দেখিছোঁ যে কামাখ্যা মন্দিৰত এতিয়াওতো বলি দিয়ে, গতিকে সেইখিনি মানে ধৰক নৰ্মেল বুলি ভাবিব লাগিব আমি। এতিয়া আহোমসকল অসমলৈ অহা বহু আগৰে পৰাই চুতীয়াসকলৰ মাজত ৰাজনৈতিক সংগঠনে গঢ় লৈ উঠিছিল। এতিয়া আমি দেখিছোঁ যে আহোমসকল অহাৰ ঠিক 40 বছৰৰ আগতে চুতীয়াসকলে অসমত বহুত ধুনীয়াকৈ ইণ্ডিপেণ্ডেণ্টলি নিজৰ শাসন ব্যৱস্থা এটা চলাই আছিল, গতিকে
আৰু তেওঁলোকে প্ৰথমতে গুলি বাৰুদ খাৰ গান পাউডাৰ সেইবিলাক ব্যৱহাৰ কৰিছিল, গতিকে বৰ টোপ চৰ টোপ সেইবিলাক ব্যৱহাৰ কৰিছিল। সেইফালৰ পৰা চাবলৈ গ'লে বহুত এডভান্স আছিলে, মানে আহোমতকৈও এডভান্স আছিলে ক'ব গ'লে। তেওঁলোকে মানে ছিকিউৰিটি পাৰ্পজত, মানে ছিকিউৰিটিত মানে তেওঁলোকৰ ডিফেন্সত মানে বিশেষকৈ আহোমসকলতকৈও এডভান্স আছিলে সেইখিনি সময়ত। আৰু যদিও আমি মানে পাওঁ যে বীৰপালে চুতীয়া সাম্ৰাজ্য প্ৰতিষ্ঠা কৰিছিল, তাৰপিছত নীতিপালজন শেষৰজন ৰজা হ'ল, আৰু তেওঁলোকে 1187 খ্ৰীষ্টাব্দৰ পৰা 1524 খ্ৰীষ্টাব্দলৈ টোটেল 350 বছৰ কাল, মানে এপ্ৰক্সিমেটলি 350 বছৰ কাল তেওঁলোকে শাসন কৰিছিলে। কিন্তু তেওঁলোকৰ তেওঁলোক মানে প্ৰাচীন কামৰূপ ৰাজ্যৰ সময়ৰ পৰাই জনাজাত আছিল। মানে ক'ব বিচাৰিছে, যদিও মানে আমি এই টাইম লাইনটোৰ বিষয়ে আমি পঢ়িবলৈ পাইছোঁ, অনুমান কৰা হৈছে যে তাৰ ঠিক হয়তো 500-600 বছৰৰ আগৰ প্ৰায় এনেকুৱা সেই জাতিটোৱে মানে এই কুণ্ডিল নগৰৰ ওচৰে পাজৰে শাসন কৰি আছিল, ঠিক আছে। আৰু তাৰে প্ৰমাণস্বৰূপে এনেকুৱা এটা লাইন আছে, পাল বংশৰ ৰজা ৰত্নপালৰ পুত্ৰ পুৰন্দৰ পালে কুণ্ডিল ৰাজ্যৰ ৰাজকন্যাগৰাকীক বিয়া পাতিছিল, ঠিক আছে। পাল বংশৰ ৰজা ৰত্নপালৰ পুত্ৰ পুৰন্দৰ পালে কুণ্ডিল ৰাজ্যৰ ৰাজকন্যাগৰাকীক বিয়া পাতিছিল। এতিয়া এইটো অনুমান কৰা হৈছে সম্ভৱতঃ সেয়া চুতীয়াসকলৰে ৰাজকন্যা আছিলে, ঠিক আছে। হয়তো সেইখিনি সময়ত চুতীয়া বুলি হয়তো মেনশ্যন ক'ৰবাত নাছিলে, যিহেতু আমি চাম এতিয়া গোটেই টাইটেলবিলাক তেওঁলোকৰ ৰজাসকলৰ পাল বুলিয়ে থাকে, বীৰপাল, ৰত্নধ্বজ পাল, ধৰ্মধ্বজ পাল, নীতিপাল, ঠিক আছে। গতিকে হয়তো মানে চুতীয়া বুলি হয়তো মেনশ্যন নাছিলে ক'তো, কিন্তু হয়তো তেহেয়া চুতীয়াসকলৰে ৰাজকন্যা আছিলে চাগে, সম্ভৱত। চুতীয়া ৰজাসকলে পাল উপাধি ব্যৱহাৰ কৰিছিল। গোটেই চুতীয়াসকলৰ যদি আমি নামখিনি ভালকৈ আমি চাম, তেতিয়া আমি দেখা পাম যে পাল ব্যৱহাৰ কৰে বহুত বেছি। আৰু এইমাত্ৰ অলৰেডি দেখা পাইছোঁ যে চাহ পাল বংশৰ ৰজাসকলৰ লগত তেওঁলোকৰ বৈবাহিক সম্বন্ধ স্থাপন আছিল। অৰুণাচল আৰু অসমৰ কিছুমান ঠাইত এতিয়াও চুতীয়াসকলৰ প্ৰাচীন সভ্যতাৰ চিনস্বৰূপ ভগ্নাৱশেষবিলাক পোৱা যায়। সেইখিনি অলৰেডি যিখিনি দেখুওৱা গৈছে, যিখিনি বাসুদেৱ থান, ৰুক্মিণী নগৰ ৰুইন্স, কুণ্ডিল নগৰ, তাৰপিছতে দেওবাহাৰ ৰুইন্স, এইখিনি বস্তু যদি আমি গোটেইখিনি ভালকৈ চাওঁ, মালিনী থান কিছু কিছু অংশ আছে অসমত, কিছু কিছু অংশ আছে অৰুণাচলত, আৰু গতিকে দুইখন ৰাজ্যৰ মিলাই পেলাই তেওঁলোকৰ সভ্যতাৰ চিনস্বৰূপ এতিয়াও মানে পোৱা যায়। এতিয়া আমি প্ৰথমজন ৰজা যোনে প্ৰতিষ্ঠা কৰিছিলে বীৰপালক লৈ পেলাই কিমান পইণ্ট চাওঁ, ঠিক আছে। বীৰপালৰ পত্নী আছিলে ৰূপৱতী, ঠিক আছে। আৰু তেওঁলোকে এটা সপোনত মানে কুবেৰ দত্ত সম্পত্তি কিছুমান পাইছিলে বীৰবলে, বীৰবলৰ নাম, কিন্তু বীৰপালৰ নাম বীৰবলো হয়, ঠিক আছে। এতিয়া কুবেৰ দত্ত সম্পত্তিবিলাক কেনেকুৱা আছিলে, এখন ঢাল, এখন তৰোৱাল, এপাত যাঠি আৰু এটা সোণৰ মেকুৰী। অতি যতনেৰে বস্তুখিনি তেওঁলোকে পোৱাৰ পিছত ৰাখি পেলাই তাক পূজা কৰিবলৈ ধৰিলে, ঠিক আছে। আৰু এইখিনি কুবেৰ দত্ত সম্পত্তি বুলি কোৱা হয়, কুবেৰ, এখন ঢাল, এখন তৰোৱাল, এখন যাঠি, এখন সোণৰ মেকুৰী, ঠিক আছে। মাত্ৰ 60টা পৰিয়ালৰ মানুহৰ এটা গোটক লৈ পেলাই বীৰপালে চুতীয়া ৰাজ্য প্ৰতিষ্ঠা কৰিছিল। মাত্ৰ 60টা পৰিয়াল আছিলে মাত্ৰ, দেই, 60টা পৰিয়ালক লৈ পেলাই তেওঁ চুতীয়া ৰাজ্য প্ৰতিষ্ঠা কৰিছিল। ৰাজ্যৰ মূল কেন্দ্ৰস্থল আছিলে স্বৰ্ণগিৰি পাহাৰ, আৰু এই স্বৰ্ণগিৰি পাহাৰ হৈছে সোৱণশিৰি নদীৰ উৎস ভূমি, ঠিক আছে। চব কিন্তু চাবা দেই, সোৱণ মানে তাতেও সোণটো সোমাই আছে, স্বৰ্ণ সোণ মানে সেইবিলাক সোণালী জেগা আছিলে তেতিয়া, মানে চাগে আৰু হয়তো চাগে পানীত সোণ থাকে, মাটিত সোণ থাকে, সেনেকুৱা জেগা আছিলে। আৰু সেইখিনি সময়ত আমাৰ মানুহে পানীৰ পৰা কেনেকৈ সোণ উলিয়াব লাগে সেইখিনি জানিছিলেও, বিশেষকৈ সোণ, সোৱণশিৰি, সোণকোষ, সেনেকুৱা কিছুমান নাম আছে। যে বীৰপালে চুবুৰীয়া জনজাতিসকলক ঘটুৱাই মানে হৰুৱাই পেলাই নিজ ক্ষমতা বৃদ্ধি কৰি গয়াপাল নাম লৈছিল।
বীরপাল যোনে প্ৰতিষ্ঠা কৰিছিলে চুতীয়া সাম্ৰাজ্য, তেওঁ জনজাতীয় ওচৰে পাজৰে থকা যিবিলাক সৰু সৰু চিফ আছিলে তেওঁলোকক হৰুৱাই পেলাই নিজৰ ক্ষমতা বৃদ্ধি কৰি গয়াপাল নাম লৈছিলে। গয়াপাল নিজকে হিন্দু দেৱতা কুবেৰৰ গোত্ৰৰ বুলি পৰিচয় দিছিলে, যিহেতু কুবেৰৰ দত্ত কিছুমান বস্তু তেওঁলোকৰ হাতত আছিলে, গতিকে কুবেৰৰ গোত্ৰ বুলি তেওঁ নিজক চিনাকি দিছিলে আৰু প্ৰাচীন কুণ্ডিল ৰাজ্যৰ ৰজা ভীষ্মকৰ বংশধৰ বুলি কৈছিল। ঠিক আছে, এইটো বিশেষকৈ ইম্পৰ্টেণ্ট হয়, ভীষ্মকৰ বংশধৰ বুলি কোৱাটো ইম্পৰ্টেণ্ট হয়। এতিয়া আমি ছেকেণ্ডজন ৰজা গৌৰীনাৰায়ণ, গৌৰীনাৰায়ণ বা লক্ষ্মীহাঁচ পালৰ বিষয়ে আলোচনা কৰিম। বীৰপাল আৰু ৰূপৱতীৰ একমাত্ৰ পুত্ৰ আছিলে গৌৰীনাৰায়ণ। তেওঁ বহুত গুণী আছিলে। বীৰপালৰ পুত্ৰ গৌৰীনাৰায়ণ পিছত বীৰপালৰ পিছতে ৰজা হয়। তেওঁ ৰজা হৈয়ে ওচৰৰ পাহাৰীয়া অঞ্চলসমূহৰ অধিকাৰ কৰি ৰাঙলুগিৰি, কলাগিৰি, নীলগিৰি, ধৱলগিৰি, চন্দ্ৰগিৰি আদি ঠাই নিজৰ অধীনলৈ আনে। এইবিলাক চব গিৰিগিৰি বুলি আছে কিহৰ কাৰণে, মানে ঠিক পাহাৰৰ পৰা মানে নামি আহি পেলাই যিটো মানে মেইন তললৈ প্লেইনলৈ আহিম আৰু, সেইখিনি অঞ্চল হয়তো চাগে গিৰি বুলি উল্লেখ কৰা যায় সাধাৰণতে। তো মানে এটা গোটেই ৰেঞ্জটোৰ মানে পাহাৰ ৰেঞ্জটোৰ এটা অংশ হয়তো ৰাঙলুগিৰি, কলাগিৰি, নীলগিৰি, ধৱলগিৰি, চন্দ্ৰগিৰি আদি নিজৰ অধীনলৈ আনিছিল। তাৰপিছত চেতগিৰি নামৰ আৰু এটা ঠাই আছিলে। চেতগিৰি ঠাইৰ ভদ্ৰসেন ৰজাক পৰাস্ত কৰি পেলাই তাত থকা সেই জেগাখিনি থকা তাঁতী, কমাৰ, কুমাৰ, সূতাৰ, সোণাৰী আদি শ্ৰেণীৰ লোকক নিজ ৰাজ্যলৈ লৈ আহিছিল। মানে কামৰ কাম কৰিছিলে, যিবিলাক যুদ্ধত হৰুৱাই পেলাই মানে এনেই থৈ অহা নাই, তাত থকা মানে যিখিনি মানে স্কিল মানুহ, যিখিনি জানা শুনা মানুহ, সেইখিনি নিজৰ ৰাজ্যলৈ লৈ আহিছিলে। ইয়াৰ পাছতে ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰে ৰতনপুৰত বা ৰত্নপুৰত ৰাজধানী প্ৰতিষ্ঠা কৰে। তো আগতে আমি গম পালোঁ যে স্বৰ্ণগিৰি ৰাজধানী আছিলে দেউতাকৰ সময়ত, বীৰপালৰ সময়ত। গতিকে পুত্ৰই কি কৰিলে, যিহেতু এনেকৈ বিভিন্ন জেগা জয় কৰিছে তেওঁ, গতিকে জয় কৰি পেলাই ভালকৈ জনা শুনা মানুহ কিছুমান আনিছেও, গতিকে ৰতনপুৰত নতুনকৈ ৰাজধানী এটা প্ৰতিষ্ঠা কৰিলে। আৰু যিহেতু ৰতনপুৰ হ'ল, গতিকে নিজে নাম ল'লে ৰত্নধ্বজ পাল। ঠিক আছে, প্ৰথমতে নামটো দিয়া যায় কিন্তু নাৰায়ণ, দেই গৌৰী নাৰায়ণ, পিছতহে পাল টাইটেলটো লৈ ৰত্নধ্বজ পাল। এতিয়া ই ৰতনপুৰকে অনুমান কৰা হৈছে যে মাজুলী বুলি। মানে এটা গান আছিলে আগতে, খোল খোল বজাই ক'ত ৰতনপুৰত, ঢোল বজাই ক'ত ৰতনপুৰত, এনেকুৱা গান এটা আছিলে। তো এই সেই ৰতনপুৰ বুলি এটা জেগা আছে মাজুলীতে মানে। তো তাতে সত্ৰীয়া সংস্কৃতি যিটো মেইন প্ৰাণকেন্দ্ৰ হয়, এই তাতেই নাম ৰতনপুৰ নাম আছে। গৌৰীনাৰায়ণে ন্যায়পাল নামৰ এজন চুবুৰীয়া ৰজাকো পৰাস্ত কৰিছিল। এই ৰত্নধ্বজ পালে ন্যায়পাল নামৰ এজন চুবুৰীয়া ৰজাকো পৰাস্ত কৰে। তেওঁ মানে বহুতখিনি জেগা, মানে তেওঁ এখনৰ পিছত এখনকৈ জেগা পৰাস্ত কৰি কৰি বহুতখিনি জেগা এক্সপাণ্ড কৰিছিলে মানে নিজৰ ৰাজ্য। পাহাৰীয়া জনজাতিসকলে তেওঁৰ ৰাজ্যত যাতে উপদ্ৰৱ কৰিব নোৱাৰে তাৰ বাবে তেওঁ এলানি দুৰ্গও নিৰ্মাণ কৰিছিল। ঠিক আছে, ফৰ্ট কিছুমান নিৰ্মাণ কৰিছিলে যাতে পাহাৰীয়া জনজাতিবিলাক আকা আছে, দফলা আছে, মিচিমি আছে, মিচিং আছে, ইহঁতে যাতে এটেক কৰিব নোৱাৰে, তাৰ কাৰণে তেওঁ কিছুমান দুৰ্গ বনাইছিল। ৰত্নধ্বজ পালে বহুতো মঠ মন্দিৰ নিৰ্মাণ কৰিছিলে আৰু সংগীত নৃত্য আদি সুকুমাৰ কলাৰ পৃষ্ঠপোষকতা কৰিছিলে। মঠ মন্দিৰ বহুতখিনি বনাইছিলে ৰত্নধ্বজ পালে। গৌৰীনাৰায়ণৰ ৰাজত্বকালত পশ্চিমে কমতাৰাজ সন্ধ্যা আৰু গৌৰৰাজ কেশৱ সেনৰ লগত চুতীয়াসকলৰ মিত্ৰতা স্থাপন হৈছিল। অকল যে যুদ্ধ জয় কৰি কৰি মানে এক্সপাণ্ড কৰা নীতিটোৱে মেইন পালন কৰা নাছিলে, তেওঁ মানে বাহিৰা কিছুমান সম্পৰ্কও তেওঁ মেইনটেইন কৰিছিল ধুনীয়াকৈ। সেয়া হৈছে ক'ব গ'লে কমতাৰাজ সন্ধ্যাৰ লগত সম্পৰ্ক, গৌৰৰাজ কেশৱ সেনৰ লগত সম্পৰ্ক। এতিয়া কমতাৰাজ সন্ধ্যাই গৌৰীনাৰায়ণৰ পিতৃ বিজয়ধ্বজ পাললৈ নিজৰ জীৱক বিয়া দিছিলে, মানে
ৰত্নধ্বজ পাল বা গৌৰী নাৰায়ণৰ পুত্ৰ বিজয়ধ্বজ পাললৈ কমতাৰাজ সন্ধ্যাৰ জীয়েকক বিয়া দিয়া হৈছিল। তাৰপিছত যিজন গৌড়ৰ ৰজা কেশৱ সেন আছে, সেই কেশৱ সেন আৰু ৰত্নধ্বজ পালৰ মাজত এই গংগাৰ তেওঁ গৌড়ৰ ৰজাই দিছিলে গংগাৰ পানী তেওঁক আগবঢ়াইছিলে, আৰু ৰত্নধ্বজ পালে পবিত্ৰ পৰশুৰাম কুণ্ডৰ পানী তেওঁলৈ আগবঢ়াইছিল, আদান প্ৰদান কৰিছিল। তেওঁ সেইফালে যেনেকৈ গংগাৰ যিমান মানে পবিত্ৰ হয়, সেই তেনেকৈ পৰশুৰাম কুণ্ডও মানে সেইফালৰ পৰা পবিত্ৰ হয়, গতিকে পানীখিনি আদান প্ৰদান কৰিছিল। গৌড় দেশত এজন ৰাজকোঁৱৰক অধ্যয়ন কৰিবলৈ পঠাইছিল, যে ৰত্নধ্বজ পালৰ যিজন মানে হয়তো এজন ৰাজকোঁৱৰ আছিলে, তেওঁ মানে গৌড় দেশত অধ্যয়ন কৰিবলৈ পঠাইছিলে, হায়াৰ ষ্টাডিজৰ কাৰণে পঠাইছিলে মানে ক'ব। কিন্তু পঢ়ি থকা অৱস্থাতে ৰাজকোঁৱৰজনৰ মৃত্যু হোৱাত গৌড় ৰাজে মৃতদেহটো চুতীয়া ৰাজ্যলৈ পঠাই দিলে, যিহেতু তাতে তেখেতৰ কিবা কাৰণ হয়তো বেমাৰ আজাৰ হৈ পেলাই হয়তো মৃত্যু হ'ল ল'ৰাটো, গতিকে গৌড় ৰাজে কি কৰিলে মৃতদেহটো চুতীয়া ৰাজ্যলৈ পঠাই দিলে। মৃতদেহটো আহি পোৱা অৱস্থাত ৰজা গৌৰী নাৰায়ণে কুণ্ডিল নদীৰ কাষত সিন্ধু ক্ষেত্ৰ নামে এখন নগৰ নিৰ্মাণ কৰাত ব্যস্ত হৈ আছিল। ঠিক আছে, তো মৃতদেহটো যেতিয়া আহিছিলে তেতিয়া ৰজাই কুণ্ডিল নৈৰ পাৰতে সিন্ধু ক্ষেত্ৰ নামে এখন নতুন নগৰ এখন নিৰ্মাণ কৰাত ব্যস্ত হৈ আছিলে। যিহেতু সেইখিনি সময়ত শ দিলেহি আহি পেলাই পুত্ৰৰ শটো দিলেহি নগৰখনৰ নাম সিন্ধু ক্ষেত্ৰ নিদি পেলাই শ দিয়া ৰখা হৈ গ'ল। ঠিক আছে, সিন্ধু ক্ষেত্ৰৰ নামটো মনত ভাবি থৈছিলে, গতিকে সিন্ধু ক্ষেত্ৰ নিদিলে আৰু শ দিয়া দিলে। তাৰপৰাই আহিলে নতুন এখন ৰাজধানী স্থাপিত হ'ল, সেয়া হ'ল শদিয়া। ঠিক আছে, এতিয়া কথাটো হ'ল কি, তিনিখন যে ৰাজধানী আমি পালোঁ, এখন প্ৰথমখন হ'ল স্বৰ্ণগিৰি, কোনজন ৰজাৰ দিনত আছিলে, বীৰপালৰ দিন যোনে প্ৰতিষ্ঠা কৰিছিলে। কিন্তু ছেকেণ্ড ৰাজধানী হৈ গ'ল ৰত্নপুৰ, কাৰ দিনত, ৰত্নধ্বজ পালৰ দিনত। তৃতীয়খন ৰাজধানী কি হ'ল, শদিয়া, শদিয়া বা সধয়াপুৰ বা সিন্ধু ক্ষেত্ৰ যিখিনি নাম দিছিল, সেই তিনি নম্বৰ ৰাজধানী কিন্তু ৰত্নধ্বজ পালৰ দিনতে হৈছিলে। ঠিক আছে, তো এই স্থায়ী ৰাজধানী হৈ গ'ল শদিয়া। তাৰপিছত ৰত্নধ্বজ পাল বা গৌৰী নাৰায়ণে চুতীয়া ৰজাসকলৰ ভিতৰত শক্তিশালী ৰজা আছিল। তো এই যিজন ছেকেণ্ড ৰজা গৌৰী নাৰায়ণ বা ৰত্নধ্বজ পাল, তেওঁৱেই চুতীয়া ৰজাসকলৰ ভিতৰত, গোটেই ৰজাসকলৰ ভিতৰত শক্তিশালী ৰজা আছিল। এয়া হ'ল বিভিন্ন তেওঁলোকৰ ওঠৰজন ৰজাৰ নাম, বীৰপাল, ৰত্নধ্বজ পাল, বিজয়ধ্বজ পাল, বিক্ৰমধ্বজ পাল। এইখিনি মই ক'ব বিচাৰিছোঁ এটা কথা, যদি পৰীক্ষাৰ কাৰণে চাবলৈ আছে তেতিয়াহ'লে প্ৰথম মই যিটো শ্লাইড হেণ্ড ৰিটেন যিটো প্ৰথম শ্লাইড দেখাইছিলোঁ, চাৰিজন ৰজাৰ নামটো চালে আমাৰ হৈ যাব। কিন্তু যদি কাৰোবাৰ মানে সঁচাকৈ জানিবলৈ ইচ্ছা আছে, মানে যদি নিজে ভাবে আৰু জানো অলপ এক্সট্ৰা, তেতিয়াহ'লে সেই বস্তুখিনি চাব পাৰে আৰু। এইখিনি জাষ্ট মই নামখিনি দিছোঁ, লগত টাইম লাইন আছে, আৰু এইটো ডাটাখিনি আপডেটেড হয়, গতিকে মানে একো বেলেগৰ পৰা নাচালেও হ'ব, এইখিনি ডাটা চালে হৈ যাব। বীৰপাল, ৰত্নধ্বজ পাল, বিজয়ধ্বজ পাল, বিক্ৰমধ্বজ পাল, গৌৰৱ ধ্বজ পাল, শংখধ্বজ পাল, ময়ূৰধ্বজ পাল, জয়ধ্বজ পাল, কৰ্মধ্বজ পাল, সত্যনাৰায়ণ, লক্ষ্মী নাৰায়ণ, দুৰ্লভ নাৰায়ণ, মুক্ত ধৰ্ম নাৰায়ণ, প্ৰত্যক্ষ নাৰায়ণ, যশ নাৰায়ণ, পুৰন্দৰধ্বজ পাল, ধৰ্মধ্বজ পাল, নীতি পাল। তেওঁলোকৰ আৰু নাম আছিলে, অব্দিক দিয়া নামকেইটা দিয়া নাই ইয়াতে, কিন্তু ইয়াৰ ভিতৰত বিশেষকৈ ই কৰ্মধ্বজ পাল, কৰ্মধ্বজ পালৰ আন এটা নাম আছিল নন্দীশ্বৰ। নন্দীশ্বৰৰ সময়তে এই চুতুফাৰ লগত এটা কনফ্লিক্ট হৈছিলে, মানে আহোম চুতীয়া কনফ্লিক্ট। তাৰপিছতে মানে এইটো আমি পিছত পাম বাৰু, পিছত আৰু এটা কনফ্লিক্ট হৈছিলে টাও খামটি, মানে চুতীয়া ৰজা, এই আহোম ৰজা আৰু চুতীয়া ৰজা সত্যনাৰায়ণৰ মাজত আৰু এটা কনফ্লিক্ট হৈছিলে।
তাৰপিছত চুহুংমুং আৰু ধৰ্মধ্বজ পালৰ মাজত এটা কনফ্লিক্ট হৈছিলে, চুহুংমুং আৰু নীতিপালৰ মাজত এটা কনফ্লিক্ট হৈছিলে। তো এনেকেই যাৰ যাৰ মাজত মানে যুদ্ধটো হৈছিলে সেইখিনি আমাৰ ইম্পৰ্টেণ্ট হ'ব, এইখিনি এনেকৈ চাম। তো ফাৰ্ষ্ট আহোম চুতীয়া যুদ্ধ হ'ল 1364। 1364ত মানে কি এটা ইভেণ্ট হৈছিলে মই একেলগে কৈ যামগৈ। আহোম ৰজা চুটুফা আহোম ৰজা চুটুফা আৰু চুতীয়া ৰজা নন্দীশ্বৰ, চুটুফা আৰু নন্দীশ্বৰ মাজত মিত্ৰতা হৈছিলে। হা, এইটো প্ৰথম পইণ্টটো মিত্ৰতাক লৈ পেলাই থকা পইণ্ট। 1364 আহোম ৰজা চুটুফা আৰু চুতীয়া ৰজা নন্দীশ্বৰৰ মাজত মিত্ৰতা হয়। 1376 মানে ইয়াৰ ঠিক 12 বছৰৰ পাছত নাও খেলৰ চক্ৰান্ত কৰি নন্দীশ্বৰে চুটুফাক হত্যা কৰে। এটা নাও খেললৈ ইনভাইট কৰিলে, ইনভাইট কৰি পেলাই মনে মনে চক্ৰান্ত কৰি পেলাই ৰজাক মাৰিলে। আৰু তাৰপিছতে আহোম সাম্ৰাজ্য বহু দিনলৈকে কিন্তু মানে বিশৃংখল হৈ থাকিলে চুটুফাক মাৰি দিয়াৰ কাৰণে। তাৰপিছত এই চুটুফাৰ যিটো উত্তৰাধিকাৰী আছিলে, চুটুফাৰ উত্তৰাধিকাৰী টাও খামঠিয়ে চুতীয়া ৰাজ্য আক্ৰমণ কৰি তেওঁলোকৰ শক্তি বহু পৰিমাণে হ্ৰাস কৰিছিল এই টাও খামঠিৰ যিখিনি মানে ৰাজত্বকালৰ সময়খিনি। টাও খামঠিয়ে শাসন কৰিছিলে 80 পৰা 89ৰ মাজত, এই সময়খিনিতে মানে এই চুতীয়া ৰাজ্য তেওঁ আক্ৰমণ কৰিছিল। তাৰপিছত 1513 খ্ৰীষ্টাব্দত ধীৰ নাৰায়ণ মানে সতী সাধনীৰ দেউতাক ধীৰ নাৰায়ণে আহোম ৰাজ্য আক্ৰমণ কৰি বিফল হয়। প্ৰথমতে ধীৰ নাৰায়ণে আক্ৰমণ কৰিলে। পিছত 1520 খ্ৰীষ্টাব্দত দিহিংমুখৰ প্ৰথম ৰণ, চুতীয়া সেনা জয়ী হয় আৰু দিহিংমুখৰ কোট চুতীয়া হাতলৈ গুচি যায়। গতিকে এইটো কাৰণে মই কৈছোঁ যে সতী সাধনীৰ দেউতাক, সতী সাধনীৰ দেউতাক ধৰ্মধ্বজ পাল এজন পৰাক্ৰমী ৰজা আছিলে। তেওঁ নিজেই গৈ পেলাই আহোম সাম্ৰাজ্যত যুদ্ধ কৰি গৈ আহোমক হৰুৱাইছিলে, আহোম ৰজা। 1522 খ্ৰীষ্টাব্দত নীতিপাল ৰজা হয়, ৰাজ্যৰ শাসন ব্যৱস্থা দুৰ্বল হৈ পৰে। দিহিংমুখৰ দ্বিতীয় ৰণ হৈছিলে তেতিয়া, দিহিংমুখৰ দুখন ৰণ, দিহিংমুখৰ প্ৰথম ৰণ 1520, দিহিংমুখৰ দ্বিতীয় ৰণ 1522। তাৰপিছতে 22ত নীতিপাল ৰজা হয় আৰু এই 24ত এখন শেষৰ ৰণ হয়, 24ত দুখন ৰণ হয়, এখন হ'ল শদিয়াৰ ৰণ আৰু এখন হ'ল চন্দনগিৰি আৰু দৈয়াং পৰ্বতৰ ৰণ। এই শদিয়াৰ ৰণটো আকৌ বহাগ বিহুৰ দিনাখনেই হৈছিলে। মানে কি হয়, যেতিয়া বহাগ বিহু পতা যায় তেতিয়া মানে এটা নিয়ম আছিলে যে কোনেও মানে অস্ত্ৰ শস্ত্ৰ হাতত লৈ থাকিব নোৱাৰিব, ঠিক আছে, অকল তেওঁলোকৰ যিকেইজন পুৰোহিত আছিলে মানে দেউৰী আছিলে, দেউৰীসকলেহে বলি দিবৰ কাৰণে অকল অস্ত্ৰ শস্ত্ৰ ল'ব, বাকী কোনেও মানে একো অস্ত্ৰ শস্ত্ৰ ল'ব নোৱাৰিব, বহাগৰ বিহুৰ দিনাখন হয়, গতিকে চবেই মানে অস্ত্ৰ ঘৰতে থৈ পেলাই আহে। গতিকে সেইটো দিনৰ সুবিধা লৈ পেলাই মানে আহোমসকলে এটেক কৰিলে, এটেক কৰি পেলাই তেওঁলোকক এটা জেগাৰ পৰা আঁতৰাই পঠাই দিলে। তেওঁলোকে মনে মনে ৰজা গৈ পেলাই চন্দনগিৰি পাহাৰ পালেগৈ, চন্দনগিৰি পাহাৰ গৈ পেলাই শেষৰ ৰণ হ'ল আৰু সেইখন ৰণতে গৈ পেলাই চন্দন নীতিপালৰ মৃত্যু হ'ল। আহোম সেনাৰ পৰা হাৰিব নোৱাৰি যুদ্ধত পুত্ৰসহ ৰজা নীতিপাল মৃত্যুমুখত পৰে। সাধনীয়ে নিজৰ মহিলা সৈন্য বাহিনীক লগত লৈ বহুত পৰাক্ৰমেৰে যুঁজ দিয়ে যদিও শেষত পৰাস্ত হৈ চন্দনগিৰি পৰ্বতৰ পৰা জাঁপ মাৰি আত্মহত্যা কৰে। গতিকে তেওঁৰ সেই যি বীৰত্ব আৰু ত্যাগ, সেইকাৰণে আমি সদায় এতিয়াও সতী সাধনীক আমি সোঁৱৰি ৰাখোঁ। সেই সময়ত সৌমাৰ খণ্ডত একমাত্ৰ চুতীয়াসকলৰ মাজতহে খাৰ বাৰুদ বা হিলৈ বৰটোপৰ প্ৰচলন আছিল। এইটো মই আগতেও উল্লেখ কৰিছোঁ, মানে ডিফেন্সৰ ফালৰ পৰা মানে বহুত তেওঁলোক এডভান্স আছিল ক'ব গ'লে সেইখিনি সময়ত। গতিকে খাৰ বাৰুদৰ ব্যৱহাৰটো আহোমসকলে কিন্তু চুতীয়াসকলৰ পৰাহে শিকিছিলে। ৰাজকোঁৱৰ সাধক নাৰায়ণক ৰৌতাৰ পশ্চিমে ব্ৰহ্মপুত্ৰৰ উত্তৰে এখন জমিদাৰী দি পেলাই স্থাপন কৰিছিলে, যাতে মানে তেওঁলোকৰ নেক্সট জেনেৰেশ্যনৰ পৰা যাতে কিবা বিদ্ৰোহ চিদ্ৰোহ নহয়
সেইটোক মানে আশা কৰি পেলাই কি কৰিছিলে, বুদ্ধি কৰি পেলাই যিজন ৰাজকোঁৱৰ আছিলে সাধক নাৰায়ণ, তেওঁক মানে এটা জেগাত জমিদাৰী দি পেলাই, শাসন ব্যৱস্থা দি পেলাই তেওঁ বহাই ৰাখিছিল। সমগ্ৰ চুতীয়া ৰাজ্য আহোম ৰাজ্য ভিতৰুৱা কৰি চুতীয়া ৰাজধানী শদিয়াত শদিয়া খোৱা গোহাঁই নামৰ এজন প্ৰাদেশিক শাসনকৰ্তা নিযুক্তি কৰিলে। কি কৰিছে, মেইন যিটো ৰাজধানী আছিলে শদিয়া, শদিয়াতে তেওঁ আহোমসকলে শদিয়া খোৱা গোহাঁই পোষ্ট এটা ক্ৰিয়েট কৰি পেলাই সেইখিনি জেগাত শাসনকৰ্তা হিচাপে নিযুক্তি কৰিছিল। প্ৰতি বছৰে 21 এপ্ৰিলৰ দিনাখন সতী সাধনী দিৱস পালন কৰা হয়। কাৰ কাৰণে, কিহৰ কাৰণে? যাতে তেওঁৰ বীৰত্ব আৰু ত্যাগক আমি সোঁৱৰিব পাৰোঁ। সতী সাধনী দিৱস প্ৰতি বছৰে 21 এপ্ৰিলৰ দিনাখন পতা হয়। তাৰ উপৰি আমি ভালকৈ নেটত চালে গম পাম, সতী সাধনী কলাক্ষেত্ৰ বা কালচাৰেল এটা হেৰি বনাই আছে গোলাঘাটত। তাৰ উপৰি সতী সাধনী ৰাজ্যিক বিশ্ববিদ্যালয় বনাই আছে। ইয়াৰ ভাল পদক্ষেপ ক'ব গ'লে চৰকাৰৰ, যাৰ জৰিয়তে আমি এনেকুৱা ধৰণৰ মানে বীৰত্ব বা ত্যাগক আমি সোঁৱৰিব পাৰোঁ। তাৰপিছত তামেৰে নিৰ্মিত মন্দিৰৰ ভিতৰত কেঁচাই খাইটি দেৱীক স্থাপন কৰি লোৱা এইগৰাকী দেৱীক তাম্ৰেশ্বৰী দেৱী বুলিও কোৱা হয়। তাম্ৰেশ্বৰী বুলি কিয় কোৱা হয়? তামেৰে নিৰ্মিত মন্দিৰৰ ভিতৰত স্থাপন কৰা হয়, সেইকাৰণে তাম্ৰেশ্বৰী দেৱী বুলি কোৱা হয়, আৰু এই কেঁচাই খাইটি দেৱী বুলি কোৱা হয়। দেউৰীসকল আছিলে চুতীয়া জাতিৰ পুৰোহিত আছিল। চুতীয়াসকলৰ পুৰোহিত আছিলে দেউৰীসকল। এতিয়াও যে আমি যিবিলাক দেউৰী বুলি টাইটেল পাওঁ, যে দেউৰীসকল আচলতে চুতীয়া জাতিৰ পুৰোহিত আছিল। তো এতিয়া এই উপাস্য দেৱতা লৈ পেলাই কুৱেশ্যন কেতিয়াবা সুধিব পাৰে, যেনেকৈ শালস্তম্ভ বংশৰ ৰজাসকলে তাক সেৱা কৰিছিলে, পূজা কৰিছিলে ঘটকেশ্বৰ। চুতীয়াসকলে কাক পূজা কৰে? কেঁচাই খাইটি গোসাঁই। আহোমসকলে কাক কৰে? চোমদেউ দেৱতাক। ঠিক আছে, এনেকুৱা ধৰণৰ পইণ্ট কিছুমান ইম্পৰ্টেণ্ট হয়। ইয়াতে মই এটা পইণ্ট এড কৰিছোঁ খালি। এতিয়া আমি যেতিয়া আছাম হিষ্ট্ৰী পঢ়োঁ, আছাম হিষ্ট্ৰী পঢ়িলে আমি গোটেই বীৰ বীৰাংগনাৰ কথাখিনি ভালকৈ পাওঁ। যদি আহোমৰ কথা পঢ়োঁ, কনচেং বৰপাত্ৰগোহাঁই, লাচিত বৰফুকন, তাৰোপৰি কিমান বীৰত্ব আছে, মূলা গাভৰু আছে তাতে, হয়। ঠিক তেনেকৈ আমি যেতিয়া চুতীয়াসকলৰ বিষয়ে পঢ়িলোঁ, তেতিয়া ৰত্নধ্বজ পালৰ বীৰত্বৰ কথা গম পালোঁ আমি, সতী সাধনীৰ বীৰত্ব আৰু ত্যাগৰ কথা গম পালোঁ আমি। ঠিক তেনেকৈ কছাৰীসকলো বহুত ষ্ট্ৰং আছিলে। কছাৰীসকলৰো আমি দুজনমান বীৰৰ বিষয়ে আলোচনা কৰিম, যিকেইজন বীৰৰ বিষয়ে আমি বহুত ভালকৈ গম নাপাওঁ। এনেকুৱা এজন বীৰ আছে যোনে প্ৰথমতে ত্ৰিপুৰাৰ ৰজাক হৰুৱাই, মণিপুৰৰ ৰজাক হৰুৱাই, মণিপুৰৰ ৰজাক হৰুৱাই পেলাই নেক্সট থাইলেণ্ডৰ ৰজাক হৰুৱাবলৈও মানে গৈ আছিলে। এনেকুৱাও বীৰ আছে, ডিমাচা বীৰ আছিলে আমাৰ। গতিকে যিহেতু আমি অসম ৰাজ্যৰে মানুহ হয়, গতিকে আমি প্ৰত্যেকৰে বীৰত্ব জানিব লাগিব। চিলাৰায় বীৰত্বও জানিব লাগিব, আমি সতী সাধনীৰ ত্যাগৰ কথাও জানিব লাগিব, আমি কছাৰী সাম্ৰাজ্যৰ বীৰসকলৰ কথা জানিব লাগিব, আহোম সাম্ৰাজ্যৰ বীৰসকলৰ কথা জানিব লাগিব। তাৰোপৰি আমি যেতিয়া কোচ সাম্ৰাজ্য পঢ়িছোঁ, কোচ সাম্ৰাজ্যক মুহূৰ্তে প্ৰথম এটা লাইন আছিলে, বিশ্বসিংহই কিন্তু বহুত কষ্ট কৰি পেলাই, বুদ্ধি কৰি পেলাই ভূঞাসকলক ঘূৰাব লগা হৈছিলে। মানে তাৰপৰা আমি কি বুজি পাওঁ, যে ভূঞাসকলো বহুত পৰাক্ৰমী আছিলে তেতিয়াহ'লে, বাৰ ভূঞাসকল। ঠিক আছে, ঠিক তেনেকৈ যদি আমি মোৱামৰীয়া বিদ্ৰোহসকল বিদ্ৰোহৰ কথা পাতিবলৈ যাওঁ, তেতিয়া আমি গম পাম যে সেই মৰাণমটকসকলৰ বীৰত্বৰ কথা গম পাওঁ, যোনে বাৰে বাৰে আহোমসকলক হৰুৱাই পেলাইছিলে। আহোমৰ মেইন যিটো মানে বণ্ড আছিলে, মানে যিমান দিনৰ পৰা শাসন কৰি আছিলে, সেই গোটেইটো মানে শাসন ব্যৱস্থাটোৱে ধ্বংস কৰি পেলাইছিলে ক'ব গ'লে। গতিকে আমি চবৰে বীৰত্বৰ কথা জানিব লাগিব হিষ্ট্ৰী পঢ়োঁ আমি। ঠিক আছে, তো এতিয়া এইখিনিতে এটা কথা হয়, যেতিয়া আমি পঢ়োঁ যে 1524 খ্ৰীষ্টাব্দত 1524ত যিটো চুতীয়া বংশৰ মানে মেইন ইণ্ডিপেণ্ডেণ্ট শাসন ব্যৱস্থা শেষ হ'ল, ঠিক আছে, কিন্তু সেই 1524 খ্ৰীষ্টাব্দৰ পৰা মানে এইটো কথা কৈছোঁ মই, এই
1187 পৰা 1524 খ্ৰীষ্টাব্দলৈ যে যিটো শাসন ব্যৱস্থা গ'ল, এই শাসন ব্যৱস্থাটোৰ শেষ হোৱাৰ পাছত তেওঁলোকে কিন্তু বহি থকা নাছিলে, 10 বাৰ বিদ্ৰোহ হৈছিলে। 10 বাৰ বিদ্ৰোহ হৈছে চুতীয়াসকলৰ ভিতৰৰ পৰা, মানে আহোমসকলৰ এগেইনষ্টত, যাতে আমি ইমান দিন, মানে 350 বছৰ আমি ইণ্ডিপেণ্ডেণ্টলি শাসন ব্যৱস্থাত থকা মানুহ, গতিকে আমাক এনেকৈ দমাই ৰাখিব নোৱাৰ তহঁতে, এনেকৈ তাইক মানে বিদ্ৰোহ কৰিছে 10 বাৰ। আৰু শেষৰ বিদ্ৰোহ আছিলে মানে মোৱামৰীয়া বিদ্ৰোহ। গতিকে মানে মোৱামৰীয়া বিদ্ৰোহত এটা বহুত ডাঙৰ এটা ঢৌ এটা আহিছিলে এই চুতীয়াসকলৰ মাজত, ঠিক আছে। তো মানে যিটো সত্ৰৰ যিখিনি মানুহ আছিলে মায়ামৰা সত্ৰৰ, আমি এইটো ভালকৈ আলোচনা কৰিছোঁৱেই আগতে, গতিকে সেই মায়ামৰা সত্ৰৰ মানে বহুতখিনি মানুহ, যিখিনি আমি মৰাণ মটক বুলি কওঁ, এই তেওঁলোকৰ মাজত মানে ডাঙৰ এটা একাংশ, ডাঙৰ এটা পাৰ্চেণ্টেজত মানে এই চুতীয়াসকল আছিলে, সেইখিনি মানুহ, ঠিক আছে। তো আমি সেইখিনিয়ে পঢ়িলোঁ আজি। চুতীয়া সাম্ৰাজ্য মেইন বীৰপালে আৰম্ভ কৰিলে, পৰাক্ৰমী ৰজা আছিলে ৰত্নধ্বজ পাল, তাৰপিছতে শেষৰজন ৰজা আছিলে নীতিপাল, ঠিক আছে। এইখিনি আছিলে আজিৰ পইণ্ট। থেংকছ ফৰ ৱাটচিং, লাইক, ছাবস্ক্ৰাইব এণ্ড শ্বেয়াৰ কৰিব।